নমস্কাৰ আজি আমি আলোচনা কৰিম সপ্তম শ্ৰেণীৰ ক্লাছ 7ৰ ইংৰাজী পাঠ্যপুথিৰ লেসন 2 উৰুকা এডভেঞ্চাৰ নামৰ পাঠটোৰ অসমীয়াত আলোচনা কৰিম এতিয়া বলা আমি পাঠটো আৰম্ভ কৰো উৰুকা এডভেঞ্চাৰ এটা এডভেঞ্চাৰ মানে হৈছে দুঃসাহস বা দুঃসাহসিক কাম এটা উৰুকা এডভেঞ্চাৰ মানে হ'ব উৰুকাৰ দুঃসাহস বা দুঃসাহসিক কাম The word adventure means an unusual and exciting experience এই এডভেঞ্চাৰ শব্দটোৰ অৰ্থ হৈছে এডভেঞ্চাৰ মানে হৈছে এনেকুৱা এটা দুঃসাহসিক কাম যি গতানুগতিক নহয় যিটো মানুহে সাধাৰণতে নকৰে তেনেকুৱা এটা এক্সাইটিং এক্সপেৰিয়েন্স অভিজ্ঞতা লুক এট আ পিকচাৰ বিলো তলৰ ছবিবোৰলৈ মন কৰা হেভ ইউ এভাৰ এক্সপিৰিয়েন্স এ নাইটলি এডভেঞ্চাৰ লাইক দিছ তোমালোকে কেতিয়াবা দুঃসাহসিক কাম কৰাৰ অভিজ্ঞতা আছেনে শ্বেয়াৰ উইথ ইয়ৰ ক্লাছমেট হোৱাট কাইণ্ড অফ এন এডভেঞ্চাৰ ইউ হেড তোমাৰ ক্লাছমেটৰ লগত তোমাৰ সহপাঠীৰ লগত শ্বেয়াৰ কৰা তুমি কেনেকুৱা ধৰণৰ দুঃসাহসিক কাম কৰিছা নাও ৰিড হোৱাট হেপেন টু মহেন এণ্ড হিজ ফ্ৰেণ্ড ওৱান নাইট এতিয়া পঢ়া এটা ৰাতি মহেন আৰু তেওঁৰ ফ্ৰেণ্ডৰ কি হৈছিল মহেন্দ্ৰ লাভিংলি কল্ড মহেন বাই হিজ ফ্ৰেণ্ডছ is talkative, restless and always cheerful on the eve of the Assamese Harvest Festival Mag Bihu this year. His friends Sanju, Nantu, Rinku and Ruben visited him. It was the Uruka night. They proposed that Mohen should lead them in an Uruka adventure. Mohen jumped up excitedly and looked at his friends with an air of authority. He was ready for any adventure. এতিয়া কি কৈছে মহেন্দ্ৰ লাভিংলি কল মহেন বাই হিজ ফ্ৰেণ্ডছ মহেন্দ্ৰ যাক মৰমতে বন্ধুবোৰে কি বুলি মাতে মহেন বুলি মাতে আৰু সেই মহেন কেনেকুৱা আছিলে টকেটিভ ৰেষ্টলেছ এণ্ড অলৱেজ চেয়াৰফুল টকেটিভ মানে হৈছে কথকি যি বেছিকৈ কথা কয় ৰেষ্টলেছ মানে অলপ চঞ্চল আছিলে এণ্ড অলৱেজ চেয়াৰফুল মানে হৈছে সদায় আনন্দ মনেৰে থাকে ৰং মনৰ আছিলে অন দ্য এভ অফ দ্য আছামিজ হাৰ্ভেষ্ট ফেষ্টিভেল মাঘ বিহু দিছ ইয়াৰ অসমৰ যি কৃষিভিত্তিক উৎসৱ মাঘ বিহু সেই বছৰৰ অসমৰ যি কৃষিভিত্তিক উৎসৱ মাঘ বিহুৰ সন্ধিয়া হিজ ফ্ৰেণ্ড সঞ্জু নান্টু ৰিংকু এণ্ড ৰুমন ভিজিটেড হিম তেওঁ মানে ইয়াত মহেন্দ্ৰৰ কথা কৈছে মহেনৰ ফ্ৰেণ্ড সঞ্জু নান্টু ৰিংকু এণ্ড ৰুমন ভিজিটেড হিম তেওঁক লগ ধৰিবলৈ আহিছিলে ইট ৱাজ দ্য উৰুকা নাইট তেতিয়া কি আছিলে উৰুকা ৰাতি আছিলে দে প্ৰপ'জ ডেট মহেন শুড লিড দেম in an Uruka adventure. They proposed সিহঁতে প্ৰস্তাৱ দিছিল সিহঁতে মানে মহেনৰ বন্ধুবোৰে মহেনক প্ৰস্তাৱ দিছিল যে সেই উৰুকা এডভেঞ্চাৰৰ কাৰণে উৰুকাৰ নিশাৰ যি সিহঁতে দুঃসাহসিক অভিযান চলাব দুঃসাহসিক কাম কৰিব তাৰ লিড ল'বলৈ নেতৃত্ব ল'বলৈ মহেনক প্ৰস্তাৱ দিছিল মহেন জাম্পড আপ এক্সাইটেডলি মহেনে উত্তেজিতভাৱে জঁপিয়াই উঠিল এণ্ড লুকড এট হিজ ফ্ৰেণ্ডছ উইথ এন এয়াৰ অফ অথৰিটি আৰু বন্ধুবোৰৰ ফালে তাক কৰ্তৃত্বৰ ভাৱেৰে মানে চালে হি ৱাজ ৰেডি ফৰ এনি এডভেঞ্চাৰ তেওঁ যিকোনো দুঃসাহসিক কামৰ বাবে সাজু আছে নেক্সট পেৰাগ্ৰাফ সঞ্জু দ্য এল্ডেষ্ট এমং দেম ছেইড ইন এন এক্সাইটেড ভইচ উই উইল স্পেণ্ড দ্য নাইট ইন আৱাৰ ভেলাঘৰ ফিষ্টিং হাউচ When everyone is asleep, we will go and pick vegetables and have another feast tomorrow. দেখি কৈছে সঞ্জু আছিলে বন্ধুবোৰৰ ভিতৰত আটাইতকৈ ডাঙৰ জ্যেষ্ঠ আৰু তেখেতে এটা বহুত উত্তেজিত মাতেৰে ক'লে যে উই উইল স্পেণ্ড দ্য নাইট ইন আৱাৰ ভেলাঘৰ আমি কি কৰিম আমি ৰাতিটো ভেলাঘৰতে কটাম ভেলাঘৰক ফিষ্টিং হাউচ বুলি কোৱা হয় When everyone is asleep, we will go and pick vegetables and have another feast tomorrow. আৰু কৈছে যে যেতিয়া everyone is asleep যেতিয়া সকলোবোৰ শুই যাব তেতিয়া কি কৰিব সিহঁতে we will go আমি যাম and pick vegetables শাক-পাচলি তুলিবলৈ and have another feast tomorrow আৰু অহাকালি শাক-পাচলি তুলি আনি কি কৰিছে অহাকালিলৈ সিহঁতে ভোজ খাব Oh yes, it is our age-old custom. We must honor it, Mohen responded gleefully. কি কৈছে মহেনে যেতিয়া নেকি সঞ্জুৱে কৈছিল যে আমি সকলোবোৰে খোৱাৰ পিছত আমি শাক পাচলি বুটলিবলৈ যাম তেতিয়া মহেনে আনন্দিত হৈ সঁহাৰি জনাই কৈছিল যে সেইটো আমাৰ এজল কাষ্টম সেইটো আমাৰ পুৰণিকলীয়া ৰীতি বা নিয়ম উই মাষ্ট অনাৰ ইট আমি সেইটো কি কৰোঁ সন্মান কৰোঁ নেক্সট পেৰাগ্ৰাফ soon the grand Uruka feast was over
Everyone left for their respective homes. The mischievous five stayed behind, huddling around the big fire. When it was past midnight, Mohen rose and commanded the others to follow him in their nocturnal adventure. They met straight for Santiram's house at the end of the lane. Santiram was a retired army man and farming was his hobby. His garden was full of cabbages, brinjals, carrots and other seasonal vegetables. কি কৈছে যেতিয়া উৰুকা ভোজ খাই শেষ হ'ল everyone left for their respective homes. সকলোৱে কি কৰিছে ঘৰা-ঘৰি গুচি গ'ল. The mischievous five stayed behind huddling around the big fire. সেই যে পাঁচজন আছিলে সেই পাঁচজন দুষ্ট কি কৰিছে সিহঁতে ঘৰলৈ নগ'ল সিহঁতে জুইৰ চাৰিওফালে ঠাহ খাই ৰৈ গ'ল. When it was past midnight, Mohen rose and commanded the others to follow him in their nocturnal adventure. যেতিয়া মাছনিশা পাৰ হৈ গৈছে তেতিয়া মহেনে উঠিছে আৰু উঠি লগৰবোৰক কৈছে যে তেওঁক ফ'ল' কৰিবলৈ আৰু সিহঁতে যি এডভেঞ্চাৰ কৰিব যি কাম কৰিব সেই কামৰ বাবে মহেনক ফ'ল' কৰিবলৈ কৈছে. They met straight for Santiram's house at the end of the lane. সিহঁতে ক'লৈ যাব সিহঁতে চিধাই পোনাইছে যে শান্তিৰামৰ ঘৰলৈ বুলি. Santiram was a retired army man and farming was his hobby. শান্তিৰাম কোন আছিলে শান্তিৰাম এজন ৰিটায়াৰ্ড আৰ্মি মেন আছিলে এজন প্ৰাক্তন সৈন্য আছিলে আৰু ফাৰ্মিং আছিলে তেখেতৰ হবি চখ আছিলে তেখেতৰ খেতি কৰা. His garden was full of cabbages, brinjals, carrots and other seasonal vegetables. তেওঁৰ গাৰ্ডেনখনত তেওঁৰ বাগিচাখনত কিহেৰে ফুল হৈ আছিলে পূৰ্ণ হৈ আছিলে কবি বেঙেনা গাজৰ আৰু কিছুমান ছিজনেল ভেজিটেবলছ ঋতু অনুযায়ী সেই সময়ৰ মানে কিছুমান শাক পাচলি গোটেই বাগিচাখনৰ গোটেই বাৰীখন পৰিপূৰ্ণ হৈ আছিলে. They walked quietly, passing just to put aside the bamboos of the Nongola gate and tiptoed into Santiram's garden. সিহঁতে কি কৈছে সিহঁতে লাহে লাহে শান্তিৰামৰ গাৰ্ডেনৰ পিনে গৈছে আৰু শান্তিৰামৰ গাৰ্ডেনলৈ যাবলৈ বাটত যি নঙলা দিয়া হৈ আছে সেই নঙলাৰ বাঁহবোৰ লাহে লাহে খুলিছে. Then Mohen stopped suddenly আৰু হঠাতে মহেন ৰৈ গ'ল. What will we carry the vegetables in? আমি আমি যি শাক পাচলিবোৰ লৈ যাম আমি কেনেকৈ লৈ যাম কিহত লৈ যাম. We did not bring a bag. আমি কোনো বেগ নানিলোঁ আমি কোনো মোনা অনা নাই চ' আমি শাক পাচলিবোৰ কেনেকৈ লৈ যাম. Never mind. We will carry as much as possible in each hand, the friends replied. বন্ধুবোৰে উত্তৰ দিলে যে চিন্তা নকৰিবা আমি যিমান পাৰোঁ আমি হাততে আমি শাক পাচলিবোৰ লৈ যাম. Next paragraph. It was all very silent in the cold January night. The nightjar, a small species of owl, was screeching eerily at regular intervals. It made the atmosphere all the more haunting. They were all very frightened but put on brave faces. আৰু জানুৱাৰীৰ সেই নিশাটো ঠাণ্ডা আৰু গোটেই নিস্তব্ধ হৈ আছিলে ক'তো কোনো শব্দ এটাও নাছিলে. তাৰমানে বিহু মাঘৰ বিহু জানুৱাৰী 13-14 তেনেকুৱাতে হয় আৰু ঠাণ্ডাও হৈ থাকে সেই দিনটোতে সিহঁতে গৈছিলে. The nightjar, a small species of owl, was screeching eerily at regular intervals. আৰু কি হৈছে নাইটজাৰ এটা ফেঁচাই কি কৈছে এটা নিৰ্দিষ্ট সময় মূৰে মূৰে কিৰিলি পাৰি আছে তাৰমানে নাইটজাৰ মানে ফেঁচাৰ কথা কৈছে. It made the atmosphere all the more haunting. আৰু গোটেই পৰিৱেশটো কি কৰি পেলাইছে ফেঁচাৰ সেই মাতটোৱে সেই কিৰিলিয়াই থকা মাতটোৱে কি কৈছে গোটেই পৰিৱেশটো এটা ভয় লগা কৰি পেলাইছে. They were all very frightened. সিহঁতে সকলোৱে ভয় খাইছে but put on brave faces. কিন্তু সিহঁতৰ মুখত সিহঁতে যে ভয় খাইছে সেইটো মানে ফুটি উঠা নাই সিহঁতে নিজকে সাহস গোটাই আছে তাৰমানে. Next paragraph. Mohen, who had walked ahead of the others, noticed a black heap right in the middle of the rows of vegetables. He thought it was a harmless pile of garbage, but as the boys stretched their hands to pick the vegetables, the black heap suddenly jerked up. To their utter horror, it dashed toward them at great speed. It was none other than Santiram, who had been sitting like a black heap wrapped in a black blanket, waiting for such Uruka Adventure. ঠিক কৈছে মহেন যিজনে সকলোতকৈ আগত আহি আছিলে আৰু মহেনে দেখিছিল মহেন নটিচ এ ব্লেক হিপ ৰাইট ইন দ্য মিডল অফ দ্য ৰ'জ অফ ভেজিটেবলছ. এই ভেজিটেবলছৰ শাক পাচলিৰ মাজৰ এটা শাৰীত মহেনে কি দেখিছিল এটা কলা দম দেখিছিল. He thought it was a harmless pile of garbage. আৰু তেওঁ ভাবিলে
যে সেইটো আন একো নহয়, সেইটো জাবৰৰ এটা দম। But as the boys stretched their hands to pick the vegetables, the black heap suddenly jerked up. আৰু যেতিয়াই লগৰবোৰে বন্ধুবোৰে পাচলি ছিঙিবলৈ বুলি হাত দিলে তেতিয়াই কি হৈছিলে? দ্য ব্লেক হিপ ছাডেনলি জাৰ্কড আপ। সেই কলা যিটো দম দেখিছিলে, জাবৰৰ দম বুলি ভাবিছিলে, সেই জাবৰৰ দমটো ছাডেনলি জাৰ্কড আপ, হঠাতে কি হ'ল? জঁপিয়াই উঠিল। টু দেয়াৰ আটাৰ হৰৰ ইট ডাজ টুৱৰ্ড দেম এ গ্ৰেট স্পীড। আৰু তেওঁলোকৰ পিনে আগবাঢ়ি গ'ল, মানে তেওঁলোকক চুচা ল'লে। ইট ৱাজ নান আদাৰ দেন শান্তিৰাম। সেইটো আন কোনো নাছিল, সেইটো কোন আছিলে বুলি কৈছে? শান্তিৰাম। who had been sitting like a black heap wrapped in a black blanket waiting for such Uruka Adventure. আৰু যিয়ে কি কৰিছিলে? বহি আছিলে লাইক এ ব্লেক হিপ, এটা জাবৰৰ দমৰ নিচিনাকৈ এখন কলা কম্বল মেৰিয়াই গাত মেৰিয়াই বহি আছিলে। আৰু কিহৰ অপেক্ষা কৰি আছিলে? কাৰণ শান্তিৰামে জানিছিল যে উৰুকা নিশা ওচৰৰ ল'ৰাবোৰে তেনেকৈ শাক পাচলি বুটলিবলৈ আহিব আৰু তেওঁলোকক ভয় খুৱাব বুলি তেনেকৈ বহি আছিলে। Next paragraph. Oh my good lord, it's a ghost. Run, run, run. Mohen screamed. They all dashed past the open nogala and then to the road. Now, Mohene কি কৈছে? মহেনে চিঞৰিছে যে দৌৰা দৌৰা দৌৰা, যে ভূত আহিছে আৰু ভূতে আমাক পিছা কৰিছে, যে দৌৰা। আৰু সিহঁতে কি কৈছে? নগলা খুলি ৰাস্তাত উঠিছেগৈ। The boys ran frantically like antelopes and made good their escape. আৰু সিহঁতে এণ্টিলোপৰ নিচিনাকৈ দৌৰিছে আৰু যেনে তেনে তাৰ পৰা পলাই সাৰে। Soon they were out of the reach of the army men. আৰু সেই মানুহজনৰ পৰা কি কয়? সাৰি পলাই আহে। Finally, regaining his breath, Mohen exclaimed, "Thank God, we are all alive. But can we not think of other types of adventure?" শেষত মহেনে কৈছে যে থেংক গড, ভগৱানক ধন্যবাদ জনাইছে যে সিহঁতে জীৱনতে আছে। তাৰপিছত কৈছে বাট উই কেন নট থিংক অফ আদাৰ টাইপছ অফ এডভেঞ্চাৰ। আমি এনেকুৱা এডভেঞ্চাৰ নকৰি আমি বেলেগ এডভেঞ্চাৰ কৰিব নোৱাৰোঁনে? বেলেগ দুঃসাহসিক কাম কৰিব নোৱাৰোঁনে বুলি কৈছে। আজিৰ ভিডিঅ'টো ইমানেই আছিল। লগ পাম নেক্সট ভিডিঅ'ত। ধন্যবাদ।